মোৰতো ভূমিক লৈ কোনো আপত্তি নাই কিন্তু ঘটনা হ'ল যে ইয়াতে যোনে জন্মগ্ৰহণ কৰিছে যদি যিমান বিনিয়োগ আহিব বাহিৰৰ পৰাইতো বিনিয়োগ আহিব যদি অসমীয়া মানুহক আপুনি ইয়াতে কয় যে বাহিৰৰ পৰা অহা মানুহে একেবাৰে মাটি কিনিব নোৱাৰিব কোনোবাই কৈ দিব অসমীয়া ল'ৰাও বাহিৰত যাব নোৱাৰিব কাম কৰিবৰ কাৰণে আমাৰ অসমীয়া ল'ৰাটো লাখ লাখ বাহিৰত আছে আমাৰ মানুহখিনি এটা কথা বুজি পাব লাগিব যে অসমত মাৰোৱাৰী মানুহ যিমান আছে বা বিহাৰী মানুহ যিমান আছে তাতকৈ আজিৰ দিনত বিশ ত্ৰিছ গুণ বেছি অসমীয়া ল'ৰা অসমৰ বাহিৰত আছে গতিকে অসমত আমি অনা অসমীয়াৰ কাৰণে যি আইন আনিম বাহিৰতো অসমীয়াৰ কাৰণে একেই আইন আনিব তেতিয়া অসমীয়া ল'ৰাবিলাকে বাহিৰত গৈ কি কৰিব গতিকে সেইকাৰণে এইবিলাক কথা কোৱাৰ আগতে আমি তাৰ সামাজিক পটভূমিটো চাব লাগিব যে এইটো কাম কৰিলে আমাৰ লাভ হ'বনে লষ্ট হ'ব মাৰোৱাৰী মানুহে যদি অসমত ইণ্ডাষ্ট্ৰী নকৰে যদি বাহিৰৰ পৰা বিনিয়োগ নাহে অসমত ইণ্ডাষ্ট্ৰী কোনে কৰিব ইণ্ডাষ্ট্ৰী নকৰিলে এমপ্লয়মেণ্ট কেনেকৈ হ'ব গতিকে আবেগৰ কথাটো বেলেগ বিবেকেদি ভাবাটো বেলেগ যদি বিবেকেদি ভাবি কিবা সিদ্ধান্ত হয় তাততো মোৰ কোনো আপত্তি নাই কিন্তু অনা অসমীয়া মানুহখিনিক টাৰ্গেট কৰি লৈ আমি কি কৰিব পাৰোঁ আমিতো কোনেও দাবী কৰা নাই যে মিয়াই মাটি কিনা বন্ধ কৰিব লাগে আমি মাৰোৱাৰী বিহাৰী মানুহখিনিক কিয় টাৰ্গেট কৰিব লাগে আমি মিয়াখিনিৰ কথাওতো ক'ব লাগে যে মিয়াই মাটি কিনা বন্ধ কৰক সেইটোতো আমি কোনেও নকওঁ গতিকে এটা যিটো ঘটনা ঘটনাটো বেলেগ শিৱসাগৰ ৰাইজক মই ধন্যবাদ জনাইছোঁ অভিনন্দন জনাইছোঁ কিন্তু ছোৱালী নিৰ্যাতনৰ ঘটনাটোক বঢ়াই পেলাই একেবাৰে অসমীয়া অনা অসমীয়ালৈ লৈ যাব নালাগে আমি পাহৰি যাব নালাগে অসমীয়া সমাজখনক জ্যোতিপ্ৰসাদ আগৰৱালাই আমাৰ সন্মান দি থৈ গৈছিল গতিকে মাৰোৱাৰী চন্দ্ৰ কুমাৰ আগৰৱালা জ্যোতিপ্ৰসাদ আগৰৱালা আজি অসমৰ আটাইতকৈ বেছি কলেজ আৰু স্কুলত আটাইতকৈ যদি বেছি মাটি দান কৰিছে ডিব্ৰুগড়ৰ কানৈ কলেজৰ পৰা আটাইতকৈ বেছি মাটি দান কৰা সমাজখনে হ'ল মাৰোৱাৰী সমাজ গতিকে সকলো কথা শিৱসাগৰত হোৱা ভুল এটাৰ কাৰণে গোটেই সমাজখনক কণ্ডেম কৰিব সেইটোতো হ'ব নোৱাৰে তেওঁৰ অধিকাৰ অধিকাৰ আছে নহয় কোনোবা মানুহে মনত বেয়া পালে গোচৰ দিয়াৰ অধিকাৰ তেওঁ দিয়াৰো অধিকাৰ আছে উঠাই লোৱাৰো অধিকাৰ আছে